বোকাজানৰ ৰাজপথত জোৰ সমদল, বৰপথাৰ শান্তিপুৰত বোকাজান জিলাত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, দেওপানী আঞ্চলিক ছাত্ৰ সন্থা, এ এছ ডি চি, ধনশিৰি মহকুমা অসম জাতীয়তাবাদী যুৱ পৰিষদ, শান্তিপুৰ আঞ্চলিক মদ নিবাৰণ দাবী সমিতিৰ যৌথ সহযোগত জোৰ সমদল, বোৰকাৰ হাই হাই সৰ্বানন্দ তোমাৰ কাম নাই আদি ধ্বনিয়ে পৰিৱেশ উত্তাল কৰি তোলে। আনফালে কা বিৰোধী প্ৰতিবাদকাৰীয়ে দিলাউজানত থকা ডাক্তৰ নুমল মমিনৰ ঘৰ ঘেৰাও কৰি মমিনক জাতিদ্ৰোহী আখ্যাৰে প্ৰতিবাদ সাব্যস্ত কৰে। সৰ্বপ্ৰথমে অসমবাসীক মোৰ অনুৰোধ, আমি ভবা নাছিলো যে বিজেপি চৰকাৰে এনেধৰণে দুৰ্নীতি কৰিব আৰু যিটো আচ্ছা দিন আহিবা বুলি কৈছে, মানে ভাল দিন আহিব বুলি কৈছে তেওঁলোক, কিন্তু আচ্ছা দিন আজিৰ তাৰিখত আমাৰ কাৰণে আচ্ছা দিন আহিছে নে ভাল দিন আহিছে নে বেয়া দিন আহিছে, গতিকে আমি অসমবাসী ৰাইজ আজিৰ তাৰিখত আমি সজাগতা হ'ব লাগিব। আৰু বিজেপি চৰকাৰে যিটো চি এ বি 2016 যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যিটো চৰকাৰে এই সিদ্ধান্ত লৈছে আৰু আজিৰ তাৰিখত তেওঁলোক এই সিদ্ধান্তটো তেওঁলোকে ইমপ্লিমেণ্ট কৰিব বিচাৰিছে, এইটো আমাৰ অসমবাসীৰ কাৰণে দুৰ্ভাগ্যজনক। আৰু অনাগত দিনত আমাৰ সুদূৰ ভৱিষ্যত যি উঠি অহা যুৱক যুৱতী বা অনাগত দিনত ক'ত থাকিব, ক'ত শুব, কি খাব, মানে এনেকুৱা হাহাকাৰত ভুগিব। মাটি বাৰী জাতি মাটি ভেটি ৰক্ষাৰ কথাটো দূৰৰ কথা। তো আজি যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল আৰু যিটো এই বিলটো পাছ কৰিব, বিদেশৰ পৰা আমাৰ ভাৰত অসমত আনিব, অসমত মানে এনেকুৱা খিলঞ্জীয়া জাতি, আজি আমি পিছপৰা জাতি, বহুত জাতি জনগোষ্ঠী আছে, আৰু যদি আমাৰ অসমত আনে, আমাৰ অসমখনত আজি আমাৰ কাঁহী যিটো ভাত মাংস বা যি শাক পাচলি আছে গোটেই তেওঁলোকে খাব। তো এইটোৰ ভৱিষ্যত আমি ভাবিব লাগিব। আৰু বিজেপি চৰকাৰে ধৰ্মৰ কাৰণে কাম কৰি আছে আৰু অন্যান্য তেওঁলোকৰ খালী দুৰ্নীতিৰ কাণ্ডবোৰ কৰি আছে, গুণ্ডাগিৰিৰ কাম চলাই আছে, আজিৰ তাৰিখত ৰেপ হৈ আছে, আজিৰ তাৰিখত মানুহক ব্লেকমেইল কৰি আছে, আজিৰ তাৰিখত আমি বিজেপি চৰকাৰ বিভিন্ন বস্তুৰ দাম বঢ়াই আছে আমি দেখিছোঁ। আৰু যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল আজি তেওঁলোক যদি ইমপ্লিমেণ্ট কৰে আৰু অনাগত দিনত যদি অসমখন যদি জুই জ্বলি যায়, এই অমিত শ্বাহ, এই সৰ্বানন্দ সোণোৱাল, এই আমাৰ দালাল যিটো নেকি হিমন্ত বিশ্ব শৰ্মা দলাৰ বগৰী, তেওঁটো যোন পালে আহিব সেইফালে দৌৰ মাৰে, য'ত খাই পায় তাতে যায়। তেওঁ এনেকুৱা পচা মাছ য'ত নৈত যায় সেই নৈত মাছ তেওঁ হয়। সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ কাৰ্বি আংলঙৰ আমাৰ বৰ্তমান তুলিৰাম ৰঙা, এওঁলোক হওক দালালী আৰু এওঁলোকক কোনো বিশ্বাস নাই আৰু বিশ্বাস কৰিবও নালাগে। তো গতিকে আমি আজিৰ তাৰিখত চি এ বি যিটো বিলটো আৰু এতিয়া ছিক্স শ্বিডিউল এৰিয়াত কৈছে দেখুৱাইছে যে এন চি এল ডিমাছৰ কাৰ্বি আংলং আৰু বি টি এ ডিত বোলে চি এ বিত মানে তাত মানে ইমপ্লিমেণ্ট নকৰে, আমাৰ অসমানে কৰিব। তো সেইটো বুলি নহয়, এইটোতো বিজেপি চৰকাৰে কিমান কাৰ্বি আংলং কিমান নৰ্থ ইষ্টৰ কিমান ঠগিছে, আমাৰতো আৰ্টিকল 244A দিম বুলিতো কিমান বাৰ ক'লে, দিয়াৰ পাছতো ইমপ্লিমেণ্ট কৰা নাই। সেইটোতো আজিৰ তাৰিখৰ নহয়, সেইটোতো ইণ্ডিয়ান কনষ্টিটিউশ্যনত থকা। আজিৰ তাৰিখত বিজেপি ইমান গুণ্ডাগিৰি কৰিছে, আপোনাৰ জম্মু এণ্ড কাশ্মীৰ 370 আৰ্টিকল 370 তেওঁলোক এইটো লৈ আনিব পাৰিছে, লাডাখত তেওঁলোক বিভাজন কৰিব পাৰিছে, আজি ইণ্ডিয়ান কনষ্টিটিউশ্যন তেওঁলোক গোটেই উলংঘন কৰি পেলাইছে। তো এনেকুৱা গুণ্ডাগিৰি এনেকুৱা দুৰ্নীতি আজি বিজেপি চৰকাৰ আৰু আমাৰ বোকাজান এলে ডক্টৰ নুমল মমিন, তেওঁতো ফ্লেগ কাৰ্ড লগাই এন আৰ চি কিবা চি এ বি ৱেলকাম কৰাই আছে, আৰু সেইটোতো আমি বুজিবলৈ বাকী একো নাই। গতিকে আজিৰ তাৰিখত আমাৰ যিটো দলীয় সংগঠন আজি আমি সমবেত হৈছোঁ, আমি একতা হৈছোঁ, ঐক্যবদ্ধ হৈছোঁ, আৰু অনাগত দিনত এই অসম ৰক্ষাৰ কাৰণে আমি যেনেধৰণে আমি চিলাৰাই যেনেধৰণে অসম ৰক্ষা কৰিছে, আমি সমূহ ৰাইজ বাকী একত্ৰিত হৈ ঐক্যবদ্ধ হৈ কোনো জাতি ধৰ্ম নকৈ আজি আমি মাত মাতি আজি আমি বাংলাদেশী পৰিষ্কাৰ কৰিব লাগিবই, কিয়নো আমাৰ অনাগত দিনৰ আমাৰ আহি থকা পুৰুষ প্ৰজন্মকো আমি চিন্তা কৰিব লাগিব। সেইমানে মোৰ বক্তব্য মাৰিছোঁ। আছোঁ আৰু আমাৰ এছ ৱাই চি আৰু ৰাইজৰ সহযোগত আমি যি যোৰ সমদল এছ ডি চি আৰু ৰাইজৰ সহযোগত যি আমি যোৰ সমদল বাহিৰ কৰিছোঁ, এই যোৰ সমদলৰ যোগেদি মই আমি অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে অসমৰ আৰু অসমীয়াৰ আৰু খিলঞ্জীয়াৰ স্বাভিমানৰ আঘাত সানি যি কেব কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে
অসমত আনিব বিচাৰিছে সেই কেব আমি কোনোদিনে নামানো আৰু আমি অসম চৰকাৰে আৰু অসম চৰকাৰক পুনৰ আমি হকিয়াই দিব বিচাৰো যে অসম চৰকাৰে অসমৰ ইতিহাস পাহৰি গ'ল নেকি যে অসমীয়াই মোগলক হুতৰবাকৈ অসমৰ পৰা পৰাস্ত কৰিছিল আৰু মানক খেদাই পঠাইছিল আৰু বাংলাদেশকো আমি অসমৰ পৰা দৌৰাই দৌৰাই খেদাম আমি যদিও কেন্দ্ৰীয় চৰকাৰে আৰু অসম চৰকাৰে মিলিত হৈ পেলাই যদি এই কেব গৃহীত কৰে তেতিয়াহ'লে আমি ইয়াতকৈ আৰু জংগী আন্দোলন গঢ়ি তুলিম বুলি আমি এই জোৰ সমদলৰ পৰা আমি কথা দিছোঁ বোকাজানৰ পৰা ৰিপুঞ্জল মহন্ত অসম টুডে'।